নমস্কাৰ সুপ্ৰভাত বাতৰিলে স্বাগতম জনাইছো ষ্টুডিঅ'ত গীতাশ্ৰী আৰম্ভণিতে ব্ৰেকিং নিউজ পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনাৰ মাজতে বিলাসীপাৰাত অঘটন ভোট গণনা কেন্দ্ৰত কৰ্তব্যৰত অৱস্থাত আৰক্ষী জোৱানৰ মৃত্যু ঘটিছে মৃত আৰক্ষী জোৱানজনৰ নাম হৈছে শ্যামল চন্দ্ৰ ৰায় উচ্চ ৰক্তচাপ জড়িত কাৰণতে শ্যামল চন্দ্ৰ ৰায় মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে বিলাসীপাৰা সমজিলা কাৰ্যালয়ৰ এই ঘটনা নিৰ্বাচনৰ কৰ্তব্য পালন কৰি থকা আৰক্ষী জোৱানৰ কৰুণ মৃত্যু ঘটিছে চাপৰ আৰক্ষী থানাত কৰ্মৰত আছিল আৰক্ষী জোৱানজন মৃত শ্যামল চন্দ্ৰ ৰায়ৰ ঘৰ হৈছে বঙাইগাঁৱৰ তুলুঙিয়ান পুৱতি নিশা 4:30 মান বজাত ঘটনাটো ঘটে এফালে পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা চলি আছে আৰু পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা চলি থকাৰ মাজতে বিলাসীপাৰাত এই ঘটনাটো ঘটিল য'ত ভোট গণনা কেন্দ্ৰত কৰ্তব্যৰত অৱস্থাতে আৰক্ষী জোৱান এগৰাকীৰ মৃত্যু ঘটিছে মৃত আৰক্ষী জোৱানজন হৈছে শ্যামল চন্দ্ৰ ৰায় উচ্চ ৰক্তচাপ জড়িত কাৰণতে মৃত্যু ঘটিছে শ্যামল চন্দ্ৰ ৰায়ৰ বিলাসীপাৰা সমজিলা কাৰ্যালয়ত এই ঘটনা নিৰ্বাচনৰ কৰ্তব্য পালন কৰি থকা আৰক্ষী জোৱানৰ কৰুণ মৃত্যুক লৈ দেখা গৈছে এটা হুকৰ পৰিৱেশ চাপৰ আৰক্ষী থানাত কৰ্মৰত আছিল আৰক্ষী জোৱানগৰাকী নৃশংস জঘন্য নিষ্ঠুৰ অবৈধ প্ৰেমৰ বাবে এটি কণমানি 10 বছৰীয়া শিশুক নৃশংসভাৱে হত্যা কৰিছে মমতাহীন মাতৃয়ে তথা নৃশংস মাতৃৰ প্ৰেমিকে মহানগৰী বখিষ্টত ঘটাই ঘটনাটোৱে সকলোৰে বুকু কপাই গৈছে বখিষ্টত এটি 10 বছৰীয়া শিশুক নৃশংসভাৱে হত্যা কৰি ট্ৰলি বেগত ভৰাই পেলাই দিলে পাখান মাতৃয়ে শনিবাৰে বিয়লি বতাহ ধুমুহাৰ পিছতে অন্ধকাৰৰ সুযোগ লৈ মাতৃ দীপালী ৰাজবংশী আৰু প্ৰেমিক জিতুমণি হালৈয়ে পঞ্চম শ্ৰেণীত পঢ়ি থকা 10 বছৰীয়া মৃন্ময় বৰ্মনৰ মুখত হুপা মাৰি ধৰি হত্যা কৰে তাৰ পিছত ট্ৰলি বেগত ভৰাই পেলাই দিছিল বিয়লি বখিষ্ট হেমভাই আশ্ৰমৰ চৌহদৰ সন্মুখত উদ্ধাৰ হৈছিল শিশুটিৰ মৃতদেহ আৰু হত্যাকাৰী জিতুমণি হালৈয়ে শিশুটিক বাইকেৰে থৈ আহিছিল লগত আছিল শিশুটিৰ মাতৃ দীপালী ৰাজবংশী টিউচনৰ পৰা বাহিৰে বাহিৰে সেই স্থানলৈ আনিছিল শিশুটি অন্ধকাৰৰ মাজতে শিশুটিক মুখত হুপা দি হত্যা কৰিছিল জিতুমণি হালৈয়ে হত্যাকাৰী জিতুমণিৰ এই কাৰ্যত সহায় কৰিছিল আনকি মাতৃয়ে শনিবাৰে শিশুটি নিখোজ হোৱাৰ পিছতে থানাত এজাহাৰ দাখিল কৰিছিল শিশুটিৰ পিতৃয়ে এজাহাৰৰ ভিত্তিত শিশুটিৰ মাতৃ আৰু প্ৰেমিকক প্ৰথমে জেৰা কৰাত সকলো কথা স্বীকাৰ কৰিছিল পিছত আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰে আৰু মাতৃ দিৱসৰ দিনটোতে দেওবাৰে পাখান মাতৃৰ এই কাণ্ড যেহেতু পোহৰলৈ আহিছে হতচকিত কৰি তুলিছে সকলোকে জঘন্য নিষ্ঠুৰ ইয়াতকৈ নৃশংস আৰু কি হ'ব পাৰে নিজ মাতৃয়ে 10 বছৰীয়া শিশুটিক হত্যা কৰিছে জঘন্য ঘটনা নাৰকীয় ঘটনা অবৈধ প্ৰেমৰ বাবে এটি কণমানি নিজ সন্তানক মাতৃয়ে প্ৰেমিকৰ সৈতে মিলি হত্যা কৰিছে শিশুটি নিৰুদ্দেশ হোৱা বুলি কৈছিলে মহানগৰীত বখিষ্টত এটি 10 বছৰীয়া শিশুৰ মৃতদেহ আচলতে উদ্ধাৰ হৈছিলে ট্ৰলি বেগ এটাত ভৰাই পেলাই দিছিলে পাখান মাতৃয়ে কিমান মমতাহীন হ'ব সেই গৰাকী মাতৃ আৰু কেনেকুৱা হৃদয়ৰ হ'ব সেই মাতৃ এবাৰ কল্পনা কৰিলেও হয়তো কল্পনা কৰা টান শনিবাৰে বিয়লি বতাহ ধুমুহা যেতিয়া আহিছিল সেই অন্ধকাৰৰ সুযোগ লৈ বতাহ ধুমুহাৰ সেই অন্ধকাৰ যেতিয়া হৈ পৰিছিল চাৰিও দিশ আৰু যথেষ্ট বতৰ বেয়া আছিল সেইখিনি সময়ছোৱাতে মাতৃ দীপালী ৰাজবংশী আৰু মাতৃৰ প্ৰেমিক জিতুমণি হালৈয়ে পঞ্চম শ্ৰেণীত পঢ়ি থকা সেই 10 বছৰীয়া কণমানি মৃন্ময়ক মুখত হুপা মাৰি তাৰ পিছতে হত্যা কৰি পেলাই দিছিল কিমান নিষ্ঠুৰ হ'ব লাগিব হত্যা কৰিছিলে ডিঙি চেপি আৰু তাৰ পিছতে সেই ট্ৰলি বেগত ভৰাই পেলাই দিছিলে আৰু দীপালী ৰাজবংশী আৰু প্ৰেমিক জিতুমণি হালৈয়ে কৰা এই নাৰকীয় কাণ্ড পোহৰলৈ আহিছিল যেতিয়া পিতৃয়ে শিশুটি নিৰুদ্দেশ সন্দৰ্ভত দাখিল কৰিছিল এজাহাৰ আৰক্ষীয়ে যেতিয়া বিচাৰ খুচাৰ আৰম্ভ কৰিলে তাৰ পিছতে এই হালে অৰ্থাৎ এই হত্যাকাৰী অভিযুক্তই ইতিমধ্যে এই কথা স্বীকাৰ কৰিছে মৃন্ময় বৰ্মন নামৰ কণমানি 10 বছৰীয়া শিশুটিক লৈ গৈছিলে টিউচনৰ পৰা আৰু সেইখিনি অন্ধকাৰ হৈ পৰা সময়তে ঘটনাটো ঘটাইছিল এই ঘটনাৰ পিছতে প্ৰতিক্ৰিয়া আৰু স্বাভাৱিকতে চাৰিওপিনে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মাতৃ দীপালী ৰাজবংশীয়ে নিজ হাতেৰে হত্যা কৰিছে পুত্ৰক মাতৃয়ে নিজ হাতেৰে 10 বছৰীয়া পুত্ৰক হত্যা কৰাৰ দৰে ঘটনা পোহৰলৈ আহিছে চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চাৰিওপিনে অভিযুক্তক ধিক্কাৰ দিয়াৰ দৰে ঘটনা
আৰু অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সোধাপোছা কৰি আছে আৰু অভিযুক্তই স্বীকাৰ কৰিছে গোটেই ঘটনাৰ মাতৃ দীপালী ৰাজবংশী আৰু প্ৰেমিক জিতুমণি দীপালী ৰাজবংশী আৰু প্ৰেমিক জিতুমণিয়ে মিলি সেই কণমানি 10 বছৰীয়া শিশুটিক হত্যা কৰিছে ইতিমধ্যে অভিযুক্ত আৰক্ষীৰ জালত পৰিছে আৰক্ষী সোধাপোছা কৰি আছে আৰু আৰক্ষীয়ে অধিক তথ্য জানিবলৈ যত্ন কৰিছে যেহেতু ঘটনাৰ ইতিমধ্যে তথ্য আহিছে পোহৰলৈ মাতৃয়ে হত্যা কৰিছে শিশুটিক আৰু ইয়াতকৈ আৰু নিদাৰুণ কি ঘটনা হ'ব ট্ৰলি বেগত ভৰাই বাইকেৰে আনি পেলাই থৈ গৈছে মৃতদেহ হত্যাকাৰী জিতুমণি হালৈৰ ভয়ংকৰ স্বীকাৰোক্তি বৰষুণ আৰু ধুমুহা মাৰি থাকোতে এই ৰাস্তাটোত কোনো নাছিল সম্পূৰ্ণ ৰাস্তাটো অন্ধকাৰ হৈ পৰিছিল তেতিয়া তাৰ মুখত খোপা মাৰি হত্যা কৰি মোৰ এই ভিআইপি বেগটো ভৰাই দিয়াত ইয়াত পেলাই দিছিলো ইয়াৰ লগত মাকো আছিল এয়া হৈছে স্বীকাৰোক্তি ইয়াৰ মাক আৰু মই বাইকত আছিলো টিউচনৰ পৰা তাক আমাৰ মাজত বহুৱাই ইয়ালৈ আনিছিলো তাৰ পিছতে তাক খোপা মাৰি হত্যা কৰি বেগটোত ভৰাই ইয়াতে পেলাই দিলো এবাৰ কল্পনা কৰি চাওক যিখিনি স্বীকাৰোক্তি দিছে কিমান গাৰ্নুম হিয়ৰি উঠা এটা ঘটনা হত্যাকাৰী জিতুমণি হালৈ যি মাতৃৰ প্ৰেমিক আছিল মাতৃৰ অবৈধ প্ৰেমে প্ৰাণ কাঢ়িলে এই শিশুটিৰ আৰু মাতৃও আছিল জিতুমণি হালৈ যিখিনি স্বীকাৰোক্তি দিছে মাতৃ একেলগে বাইকত বহুৱাই জিতুমণি হালৈৰ হৈতে দুজনৰ মাজত বহুৱাই শিশুটিক লৈ আনিছিল টিউচনৰ পৰা আৰু সেইখিনি সময় যেতিয়া সেই 7 বজাত যেতিয়া বতাহ ধুমুহা আহিছিল চাৰিপিনে অন্ধকাৰ হৈ পৰিছিল তেতিয়া কাখত কোনো নাছিল আৰু কোনেও নেদেখাৰ সেইখিনি সময়তে বৰষুণ ধুমুহা মাৰি থাকোতে এই ঘটনা সংঘটিত কৰিছিল জিতুমণি হালৈ অভিযুক্ত পাহান জিতুমণি হালৈ এইখিনি স্বীকাৰোক্তি দিছে বৰষুণ আৰু ধুমুহা মাৰি থাকোতে এই ৰাস্তাটোত কোনো নাছিল সম্পূৰ্ণ ৰাস্তাটো অন্ধকাৰ হৈ আছিল তেতিয়া তাৰ মুখত হুপা মাৰি হত্যা কৰি মোৰ এই ভিআইপি বেগটো ভৰাই ইয়াত পেলাই দিলো ইয়াৰ লগত মাকো আছিল ইয়াৰ মাক আৰু মই বাইকত আছিলো টিউচনৰ পৰা তাক আমাৰ মাজত বহুৱাই ইয়ালৈ আনিছিল আৰু তাৰ পিছতে তাক হুপা মাৰি হত্যা কৰি এই বেগটোত ভৰাই দিলো ইয়াত পেলাই দিলো টিভি পৰ্দাত দেখুৱাইছো সেই অভিযুক্ত হত্যাকাৰী জিতুমণি হালৰ ভয়ংকৰ স্বীকাৰোক্তি পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনাৰ প্ৰসংগলৈ আহিছো এতিয়া অব্যাহত আছে পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা পৰ্ব ব্যালট পেপাৰ হোৱাৰ বাবে বিলম্ব হৈছে স্বাভাৱিকতে ভোট গণনাত দেওবাৰে পুৱা 8 বজাৰ পৰা 39টা কেন্দ্ৰত অব্যাহত আছে পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা অধিকাংশ আসনৰে ফলাফল ওলাইছে যদিও আৰু বহু আসনত ফলাফল ওলাবলৈ এতিয়া আছে বাকি ভোট গণনাৰ ফলাফল অনুসৰি জিলা পৰিষদ আঞ্চলিক পৰিষদ সদস্যৰ আসনত অধিকাংশতে বিজেপি প্ৰাৰ্থীয়ে জয়লাভ কৰিছে আন বহু আসনত আগবাঢ়ি আছে বিজেপি সমৰ্থিত প্ৰাৰ্থীসকল ভোট গণনা চলি আছে 39টা কেন্দ্ৰত আৰু এই 39টা কেন্দ্ৰত অব্যাহত আছে পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা যেহেতু ব্যালট পেপাৰত হৈছিল নিৰ্বাচন তাৰ বাবে ব্যালট পেপাৰ গণনাত এইখিনি সময় লৈছে দেওবাৰে পুৱা 8 বজাৰ পৰাই চলি আছে অহৰহ ভোট গণনাৰ কিবাখনো টেবুলত ভোট গণনাৰ প্ৰক্ৰিয়া অহৰহ চলি আছে ফলাফল ওলাইছে ভালেখিনি কিন্তু তাৰ মাজতো এতিয়া বহুখিনি ফলাফল ওলাবলৈ সম্পূৰ্ণকৈ বাকি আছে সময় লাগিব হয়তো আজি দিনৰ ভাগত বা হয়তো সন্ধিয়াৰ ভাগলৈকে বা নিশাৰ ভাগলৈকে সম্পূৰ্ণ ফলাফল ওলাব পাৰে যেহেতু ব্যালট পেপাৰ আৰু সেই গণনাত কিছু সময় যেহেতু এই গোটেই প্ৰক্ৰিয়াটো পঞ্চায়ত নিৰ্বাচনৰ কিছু দীঘলীয়াও হয় আৰু আমি আপোনালোকক জনাই আছো যে দেওবাৰে পুৱা 8 বজাৰ পৰা 39টা কেন্দ্ৰত অব্যাহত আছে পঞ্চায়ত নিৰ্বাচনৰ ভোট গণনা অধিকাংশ আসনৰে ফলাফল ওলাইছে ঠিকই কিন্তু আৰু বহু আসনৰ ফলাফল এতিয়া আহিবলৈ বাকি আছে জিলা পৰিষদ আঞ্চলিক পৰিষদ সদস্যৰ আসনত অধিকাংশতে বিজেপি প্ৰাৰ্থীয়ে জয়লাভ কৰিছে মুহূৰ্তত পুনে পুনে আমি শিৱসাগৰৰ কথাখিনি জনাম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ আমাৰ সৈতে সংযুক্ত হৈছে প্ৰদীপ গগৈ হয় গীতাশ্ৰী বৰ্তমানেও ভোট গণনা যদিও চলি আছে কিন্তু কোন কোন পঞ্চায়তত কোন কেইখন জিলা পৰিষদত কোন প্ৰাৰ্থী জয়ী হ'ব সেয়া প্ৰায় নিশ্চিত হৈছে আনুষ্ঠানিক ঘোষণা বাকি আছে 11-12 বজাৰ ভিতৰত
সকলো পঞ্চায়ত জিলা পৰিষদৰ ফলাফল ওলাব আৰু বৰ্তমান শিৱসাগৰ জিলাৰ যি বাখৰ বেঙেনা পঞ্চায়ত আছে সেই পঞ্চায়তৰ ভোট গণনা বৰ্তমান চলি আছে আৰু সেইদৰে ৰংপুৰ জিলা পৰিষদৰো কিছু ভোট গণনা বাকী আছে কিন্তু এই মুহূৰ্তত মই সামগ্ৰিক ফলাফল জনাব বিচাৰিছোঁ জিলাখনৰ 82খন পঞ্চায়ত আছিলে সেইদৰে 12টা জিলা পৰিষদ আছিলে আৰু 12টা জিলা পৰিষদৰ ইয়াৰে এটা খেলুৱা যি জিলা পৰিষদ আছে ডিমৌ সমষ্টি সেই পৰিষদটোত অসম গণ পৰিষদৰ প্ৰাৰ্থী আছিলে ঘন গগৈ তেওঁ জয়ী হোৱাটো নিশ্চিত হৈছে আনুষ্ঠানিক ঘোষণা বাকী আছে বাকী আটাইবিলাক জিলা পৰিষদ বিজেপিৰ দখললৈ গৈছে বিজেপি প্ৰাৰ্থী জয়ী হৈছে সেইদৰে যিমানবিলাক 82খন পঞ্চায়ত আছে জিলাখনত সেই 82খন পঞ্চায়তত প্ৰায় অধিকাংশই বিজেপি আৰু অগপ মিত্ৰজোঁটৰ ইতিমধ্যে দখল কৰিছে আনুষ্ঠানিক ঘোষণা বাকী আছে এখনো পঞ্চায়ত ৰাইজৰ দলে বৰ্তমানলৈকে লাভ কৰিবলৈ সক্ষম নাই তেওঁলোকে কৰবাত ৱাৰ্ডসমূহত দুই এটা ৱাৰ্ডত এনেধৰণে কোনো পঞ্চায়তত জয়ী হৈছে সেই প্ৰসংগটোতে যদি সুধো ৰাইজৰ দল তাৰ পৰা বিধায়ক আছে শিৱসাগৰ কিন্তু তাৰ বিপৰীত ছবি হয়তো ক'ব লাগিব যে পঞ্চায়ত নিৰ্বাচনত সম্পূৰ্ণকৈ এখন ওলোটা ছবি হ'ল হয় বিপৰীত ছবি দেখা গৈছে ৰাইজৰ দলৰ যদিও ইয়াত বিধায়ক আছে কিন্তু তেওঁলোকে সফলতাৰ মুখ বিশেষ দেখা নাই ইয়াত বিজেপিৰ প্ৰাক্তন থাওৰা সমষ্টিৰ বিধায়ক কুশল দৰি আছে তেওঁ যথেষ্ট এই নেতৃত্ব লৈছিলে শিৱসাগৰ সমষ্টিটোত তেওঁ নেতৃত্বত আছিলে এইকেইদিন প্ৰচাৰ অভিযানৰ সময়তো আমি দেখিছিলোঁ যে এক প্ৰকাৰৰ আচলতে যথেষ্ট আপোনালোকে ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে কি কাৰণ ইতিমধ্যে প্ৰায় ফলাফল শেষ হৈছে দুই এটা পঞ্চায়তৰ ফলাফল বাকী আছে ইতিমধ্যে আমাৰ 4খন জিলা পৰিষদ ইতিমধ্যে আমাৰ শিৱসাগৰ সমষ্টি 4খন জিলা পৰিষদে ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যে জয়লাভ কৰিছে আনহাতেদি আমাৰ 27খন পঞ্চায়তৰ আঞ্চলিক পঞ্চায়তৰ আমি প্ৰায় 24 জন ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টিয়ে জয়লাভ কৰিছে সমান্তৰালভাৱে যেহেতু নিৰ্দলীয় হ'লেও আমাৰ সমৰ্থন আছিলে বহু নিৰ্দলীয় কৰ্মীৰ ওপৰত তেনেকুৱা নিৰ্দলীয় কৰ্মী হিচাপে আমাৰ প্ৰায় 24খনমান পঞ্চায়ত ভাৰতীয় জনতা পাৰ্টি আমাৰ সমৰ্থনত আমাৰ প্ৰাৰ্থীসকলে পঞ্চায়ত বনাবলৈকে সক্ষম হ'ব সেই পৰ্যায়টোতো আমাৰ প্ৰাৰ্থীসকল জয়ী হৈছে আৰু ইয়াৰ মূল কাৰণটো হৈছে যে যোৱা দিনবিলাকত অসমৰ বিভিন্ন সমষ্টিত যিদৰে ডেভেলপ হৈছিলে কিন্তু তাৰ তুলনাত শিৱসাগৰ সমষ্টিটো বহুখিনি আমি ডেভেলপমেণ্টৰ পৰা বঞ্চিত হৈছিলোঁ ইয়াৰ মূল কাৰণ এটাই আছিলে শিৱসাগৰ জিলাখনত সদায় শাসকীয় দলত আমাৰ বিধায়কজন নাছিলে বিৰোধী বিধায়ক থকাৰ কাৰণেই বহু ক্ষেত্ৰত আমাৰ জিলাখনৰ যিখিনি আন্তঃগাঁথনি হ'ব লাগিছিল আজিলৈকে সেইখিনি হৈ নুঠাৰ কাৰণে আমি ৰাইজক আহ্বান জনাইছিলোঁ যে ভৱিষ্যতৰ দিনত শিৱসাগৰ জিলাখনৰ ডেভেলপমেণ্টৰ কাৰণে যাতে এইবাৰ আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক পঞ্চায়তবিলাক উপহাৰ দি জিলাখনলৈ ডেভেলপ কৰিয়ে আনিব পাৰোঁ তাৰ কাৰণে ৰাইজক আহ্বান জনাইছিলোঁ আৰু শিৱসাগৰ সমষ্টি ভোটাৰ ৰাইজে এইটো সঁহাৰি জনাইছিল আৰু এই সঁহাৰি জনোৱাৰ কাৰণেই তেওঁলোকে বহু আশা কৰিছে যিহেতু আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে যিখিনি আন্তঃগাঁথনি শিৱসাগৰখনত লাগে এইখিনি এতিয়ালৈকে আমাৰ ইয়াত হৈ নুঠিলে যি এটা অলপ চলপ হৈছে সেইখিনি আমাৰ ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰণে আমি দুই এটা পাইছোঁ যেনেকৈ ইউনিভাৰ্চিটিখন আজি হৈছে টুৰিজিমৰ ক্ষেত্ৰতো অকণমান ৰংঘৰ প্ৰকল্প এটা আৰম্ভ হৈছে তেনেকুৱা 2-4টা কাম হৈছে যদিও এতিয়াও বহু কাম আন জিলাৰ তুলনাত আমাৰ জিলাখনত বহুত কমি আছে আৰু উন্নয়ন বিচাৰি ৰাইজে
নিশ্চয় ভোট দিছে হয় মই এইখিনিতে তথ্য এটা জনাব বিচাৰিছো আঞ্চলিক পঞ্চায়তৰ ক্ষেত্ৰত যদি দেখা যায় ৰাইজৰ দল বা কংগ্ৰেছে বিশেষ সফলতা দেখুৱাবলৈ সক্ষম নহল কেৱল এগৰাকী সদস্য ডিমৌ আঞ্চলিক পঞ্চায়তৰ এগৰাকী সদস্য ৰাইজৰ দলৰ জয়ী হৈছে আৰু তাৰো এটা কাৰণ আছে কাৰণ যি প্ৰতিদ্বন্দ্বী এগৰাকী তাত যিগৰাকী বিজেপি প্ৰাৰ্থী দিছিলে তেখেতৰ সন্তান চাৰিগৰাকী আছে গতিকে তেখেতৰ মনোনয়ন পত্ৰ আচলতে বাতিল হৈছিলে গতিকে সহজে সেই ডিমৌ আঞ্চলিক পঞ্চায়তত তেওঁলোকে সফলতাৰ মুখ দেখিলে ৰাইজৰ দলে বাকী প্ৰায়বিলাকৰ ফলাফল ইতিমধ্যে আহিছে আৰু এনেকুৱা নহয় শিৱসাগৰৰ প্ৰেক্ষাপট চালে এনেকুৱা নহয় যে তাত কংগ্ৰেছে আগৰ পৰা দাবী কৰি আহিছিলে যে ফলাফল ভাল হ'ব বা যথেষ্ট আত্মবিশ্বাসী শিৱসাগৰ বিভিন্ন ঠাইত লৈ ৰাইজৰ দল যথেষ্ট আত্মবিশ্বাসী আছিলে কিন্তু চাবলৈ গ'লে এই মুহূৰ্তত কৰবাত এই সকলোখিনি যিয়ে প্ৰত্যাহ্বান আহিছিলে উফৰাই অনায়াসে বাট মুকলি কৰিলে বিজেপি প্ৰাৰ্থীসকলে নিজৰ বিজয়ৰ আৰু সেই এয়া শিৱসাগৰৰ যি ফলাফল তাত একেবাৰে স্পষ্টকৈ সেইখন ছবি ওলাই পৰিছে গীতাশ্ৰী সেই ছবি ওলাইছে কিন্তু এটা কথা ঠিক যদিহে ৰাইজৰ দল বা কংগ্ৰেছ বিৰোধী যিবিলাক দল আছিলে বিৰোধী দলবিলাকে ঐক্যবদ্ধভাৱে এই নিৰ্বাচনত যদিহে অৱতীৰ্ণ হ'লহেঁতেন তেনেহ'লে কিন্তু শাসকীয় দলৰ সৈতে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'লহেঁতেন কাৰণ বহু পঞ্চায়তত বা বহু কেইবাখনো জিলা পৰিষদত আঞ্চলিক পঞ্চায়তত ভোটৰ যি ব্যৱধান জয়ী হোৱাৰ যি ব্যৱধান সেয়া কিন্তু বৰ বেছি নহয় যদিহে তেওঁলোকে ৰাইজৰ দল কংগ্ৰেছ আৰু এনেধৰণে বিৰোধী দলবিলাক ঐক্যবদ্ধভাৱে এই নিৰ্বাচনত অৱতীৰ্ণ হ'লহেঁতেন তেনেহ'লে দেখা যায় যে শিৱসাগৰ জিলাত যথেষ্ট তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আচলতে বিজেপিক প্ৰত্যাহ্বান জনাব পাৰিলেহেঁতেন কিন্তু সেয়া হৈ নুঠিল বা সেইখন এতিয়া হয়তো সেইখিনি কথা কৈ লাভ নাই কিয়নো ফলা বা জোৰা নলগাৰ দৰে দৃশ্য বাৰে বাৰে আচলতে পোহৰলৈ আহি আছে একগোট হওঁ বুলি কয় কিন্তু একগোট বিৰোধী নহয় আৰু যি ৰাইজৰ দল আৰু কংগ্ৰেছৰ যদি আমি কথা কওঁ এয়া যি কথাৰ যি বাক্যবান বা এটা দলে আনটো দলক যিটো সমালোচনা কৰিছে সেইখন ছবি আচলতে একেবাৰে স্পষ্ট হৈ আছিলে এতিয়া সেই অংক কৰি হয়তো ভুল হ'ব কিয়নো সেই ধৰণৰ পৰিস্থিতিয়ে বিজেপিৰ বাবে এটা সহজ জয় এটাৰ বাদ এটা হয়তো মুকলি কৰি দিলে কিন্তু নিশ্চিত ৰূপত এয়া হয়তো কংগ্ৰেছে এই মুহূৰ্তত ভাবিব ৰাইজৰ দলে এই মুহূৰ্তত ভাবিব আৰু আনহাতে এতিয়া হাঁহি বিৰিঙিছে বিজেপি বিজয় প্ৰাৰ্থীসকলৰ মাজত বা বিজেপি কেম্পত আমি বিদায় ল'ম পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে প্ৰদীপ আজি ভাৰত পাকিস্তানৰ দুই ডিজিএমৰ বৈঠক দুপৰীয়া 12 বজাত অনুষ্ঠিত হ'ব বৈঠক শনিবাৰে দুই ডিজিএমৰ কেইবা ঘণ্টা ধৰি বৈঠকৰ অন্তত হৈছিল যুদ্ধবিৰতি আজি দুই ডিজিএমৰ দ্বিতীয় পৰ্যায়ৰ আলোচনা আছে আৰু আজি গোটেই বিশ্বৰ দৃষ্টি নিবদ্ধ থাকিব গোটেই সমগ্ৰ দেশবাসীৰ দৃষ্টি আজি নিবদ্ধ থাকিব আজি ভাৰত পাকিস্তানৰ দুই ডিজিএমৰ বৈঠক আছে দুপৰীয়া 12 বজাত অনুষ্ঠিত হ'ব বৈঠক শনিবাৰে দুই ডিজিএমৰ কেইবা ঘণ্টা ধৰি বৈঠকৰ অন্তত হৈছিল যুদ্ধবিৰতি আজি দুই ডিজিএমৰ দ্বিতীয় পৰ্যায়ৰ আলোচনা গুলি চলালে এবাৰ চলিব কিন্তু গোলা পাকিস্তানে আক্ৰমণ কৰিলে এবাৰ ভয়ংকৰৰ পৰা ভয়ংকৰ হ'ব প্ৰত্যাক্ৰমণ সংবাদ মেলত ঘোষণা কৰিলে ডিজিএম ৰাজীৱ ঘায়ে ইতিমধ্যে সকলো কমাণ্ডাৰক প্ৰত্যাক্ৰমণৰ নিৰ্দেশ সেনা প্ৰধানৰ We have earlier today sent another hotline message to my counterpart highlighting these violations of the understanding between the DGMOs on the 10th of May and our firm and clear intent to respond to these fiercely and punitively, if repeated tonight, subsequently or later. In this regard, I must inform all of you that the Chief of Army Staff has earlier today
conducted a security review and has granted full authority to our army commanders for counter-actions in the kinetic domain in case of any violation by Pakistan. আৰু পাকিস্তানৰ বহু যুদ্ধ বিমান ধ্বংস কৰিছে ভাৰতে পাকিস্তানৰ 3টাকৈ এয়াৰ বেস ধ্বংস কৰা হৈছে 7টা এয়াৰ ফিল্ডত কৰা হৈছে ভয়ংকৰ আক্ৰমণ ইয়া প্ৰত্যাক্ৰমণ আসলতে ভাৰতৰ যেহেতু পাকিস্তানে বাৰে বাৰে উচতাইছিল ডিজিএমৰ সংবাদ মেলত এইখিনি তথ্য সম্পূৰ্ণকৈ প্ৰকাশ কৰা হৈছে Operation Sindoor was conceptualized with a clear military aim to punish the perpetrators and planners of terror and to destroy their terror infrastructure. What I do not state here, of course, is the often stated determination of India and its intolerance to terror. It set into motion a very diligent and microscopic scarring of the terror landscape across the borders and the identification of terror camps and training sites. The locations that emerged were numerous, but as we deliberated more, we realized that some of these terror hubs were now bereft of any presence and had preemptively been vacated, fearing retribution from us. There was also a term of reference and our own binding, self-imposed restriction to target only terrorists and thus prevent collateral damage. There were 9 camps that you are now all familiar with, which were confirmed by our various intelligence agencies to be inhabited. Some of these were in POJK, while there were others that were located in the Punjab province in Pakistan. Nefarious places such as Muridke, the hub center of the Lashkar-e-Taiba, has over the years bred infamous characters such as Ajmal Kasab and the likes of David Headley. What followed was a careful scrutiny of each of these sinister locations, their layout, configuration, even the type of construction in each structure, and the terrain obtained around these. This was with an obvious intent to deduce and identify the exact vector that was required for their neutralization, as also the eyes in the sky that we would send up to ensure that we brought back evidence that we had indeed targeted what we set out to. আৰু আন্তঃৰাষ্ট্ৰীয় অসামৰিক বিমানকো ঢাল হিচাপে লৈছিলে পাকিস্তানে সেইখিনি কথা বাৰে বাৰে পাকিস্তানৰ এই যে এক টেকটিক হে বাৰে বাৰে উডঙাইছে ভাৰতে পশ্চিম ভাৰতৰ বায়ুসেনাৰ ঘাটিত আক্ৰমণৰ চেষ্টা পাকিস্তানৰ সকলো আক্ৰমণৰ চেষ্টা প্ৰতিহত কৰিছে ভাৰতে সুন্দৰকৈ ভাৰতৰ এয়াৰ ষ্ট্ৰাইকত ৩৫ৰ পৰা ৪০ পা সেনা নিহত হোৱাৰ তথ্য আহিছে আমাৰ কাম আক্ৰমণ কৰা মৃতদেহ গণাটো নহয় মন্তব্য ডিজিএমৰ সংবাদমেলত We carefully selected the targets, and out of the 9 selected targets, the target systems that were given to the Indian Air Force were the notorious training camps at Bhavalpur and Muridke, these being further from the international boundary. Through critical target system analysis, we analyzed what was to be done to annihilate these targets and plan to engage these targets with precision air-to-surface guided munitions so as to avoid collateral damage. The modalities of planning process I will not go through at this instant. However, what I would like to show you is the results that we achieved through our targeted airstrikes. In the evening of 7th of May, we were saturated with a raid of Pakistani unmanned aerial vehicles
and small drones. And these came in waves in our civilian areas, over our military installations, and all of them were successfully intercepted. Few of them did manage to land. However, there was not much damage that they did. And we have our robust counter-US hard kill and soft kill systems, which did the job. However, the difference here was that we had targeted the terrorists. The adversary now has targeted our civilians and the military infrastructure. So it had to be responded to. So in a quick and calibrated response, that very night, we struck their radar installations at Lahore and close to Gujranwala, the LYT installation, to indicate to him that we are ready, yet we do not want to escalate. Our fight was with the terrorists and not with the Pakistani military establishment. আৰু সীমান্তত ভাৰতৰ প্ৰত্যাক্ৰমণত নিহত বহু পাক সেনা সীমান্তত প্ৰায় 40 জন পাক সেনা নিহত হৈছে এই তথ্য প্ৰদান কৰিছে এইখন সংবাদমেলতে As part of this escalation control mechanism, the application of force by the Navy was planned in a synchronized manner in coordination with the Army and Air Force, the highlight being teams from the three services working closely in an integrated manner. Along with the kinetic actions by the Indian Army and Indian Air Force, the overwhelming operational edge of Indian Navy at sea contributed towards Pakistan's urgent request for a ceasefire yesterday. As we speak, Indian Navy remains deployed at sea in a credible deterrent posture to respond decisively to any inimical action by Pakistan or Pakistan-based terrorists. আন কিছু খবৰলৈ আগবাঢ়িম পঞ্চায়ত নিৰ্বাচনত বিজেপিৰ অভূতপূৰ্ব সফলতাৰ বাবে ৰাজ্যবাসীক ধন্যবাদ জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এনডিএ পঞ্চায়তত নিৰ্বাচনত এনে ধৰণৰ চমকপ্ৰদ সফলতা কেতিয়াও হোৱা নাই বুলি মন্তব্য কৰিছে তেওঁ ৰাজ্যবাসীয়ে দিয়া আশীষ গ্ৰহণ কৰি ৰাইজক দিয়া প্ৰতিশ্ৰুতিসমূহ অনাগত দিনত ভালদৰে পালন কৰিব বুলি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে পঞ্চায়ত নিৰ্বাচনত বৃহৎ জয়ৰ পিছতে দেওবাৰে সন্ধিয়া বশিষ্ঠৰ বিজেপি কাৰ্যালয়ত বিজেপিৰ কৰ্মকৰ্তাসকলে মুখ্যমন্ত্ৰীক উষ্ম আদৰণি জনায় ইয়াৰ উপৰিও সভাপতি মহোদয়ৰ পৰামৰ্শত দলৰ সকলো পৰ্যায়ৰ মন্ত্ৰী বিধায়ক কেন্দ্ৰীয় মন্ত্ৰী সাংসদ সকলোৱে এই নিৰ্বাচনত জপিয়াই পৰিছিল মই সকলোকে ধন্যবাদ আৰু অভিনন্দন জনাইছো বিশেষকৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সম্পাদক কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া বৰ্তমানৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাকে আদি কৰি আমাৰ দলৰ আটাইবোৰ নেতাই যি ধৰণে নিৰ্বাচনত সন্মুখৰ পৰা নেতৃত্ব দিলে মই সকলোকে হৃদয়ৰ পৰা গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অসমৰ প্ৰতি থকা অকুণ্ঠ মৰম আৰু অনন্ত শুভকামনা আমাৰ বাবে প্ৰেৰণাৰ উৎস ভাৰতীয় জনতা পাৰ্টিৰ এই বৃহৎ বিজয়ৰ আঁৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জনপ্ৰিয়তা আৰু তেখেতৰ অসমৰ প্ৰতি ভালপোৱা লুকাই আছে মই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক বহুত অভিনন্দন জনাইছো ধন্যবাদ জনাইছো আৰু স্বাভাৱিকতে আমাক সকলো সময়তে মাৰ্গদৰ্শন কৰা আমাৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়াকো আজি আমি কৃতজ্ঞতা জনাইছো ইয়াৰে হৈতে এতিয়া বাতৰিৰ পৰা বিদায় লম নমস্কাৰ